Hello students, to our channel or class 10 or unit test karne already syllabus khini diya hoy gose elective subject khini diya nai jodi ami khunkale dibo chesta korim aru bohuta chapter khini lecture hisabe explain koribo karne koyisla youtube ot to moi ei letter to got aru ta question answer khini agor pra di disu jodi tumaloke ei video khini soa nai tenhole saba goi aru thik henuka ke baki bilak chapter shu complete korua hobo to english to tumaloke hoy ase tumaloke alab nije salao pariba taso next social science to social science or maximum request ahi asile je student bilakor The social science or bhal lecture khata YouTube ot poa nai boli to hetu karone tumaloke koa karone moi english medium or video to disu soakali to he video to jodi soa nai tumaloke saba goi aru assamese medium khini karone video ta khunkale ahi ase to tumalokor unit test exam or age age ekhini gute khini complete korai dia hobo social science aru english to hetu tumaloke tension lobo na lage aru maths aru science karone bohuta comment section ot koi asila mo saisu to eta single manu karone iman black subject ekelogote dia to possible no hoy mu karone কিন্তু মেথছৰ কাৰণে এটা ভাল টিচাৰ এজন পাইছো তো ৰিসেন্টলি তেওঁ মোক কন্টেক্ট কৰিছিলে আৰু তোমালোকৰ ইউনিট টেষ্ট এক্সামত আহিব লগা চেপ্টাৰ ৰিভিজন ৰিয়েল নম্বৰছ পলিনোমিয়াল আৰু ট্ৰায়াংগলছ এই চাৰিটা চেপ্টাৰ তেওঁ কমপ্লিট কৰাই দিব তোমালোকৰ তেওঁ চেনেলটো এবাৰ চেক কৰিবা তেওঁৰ চেনেলটোৰ নাম হৈছে কনসেপ্ট বিল্ডাৰ আসাম হেল্ল' সুনিছ সো মোৰ নাম হৈছে সিদ্ধাৰ্থ শৰ্মা আৰু মই লাষ্ট 7 ইয়াৰ্ছৰ পৰা টিচিং কৰি আছো সো মই এটা নতুন ইউটিউবত এডুকেশ্যনেল চেনেল খুলিছো যাৰ নাম হৈছে কনসেপ্ট বিল্ডাৰ আসাম আৰু এইটো মেইনলি এটা এডুকেশ্যনেল চেনেল হয় য'ত আমি ক্লাছ 9 আৰু 10ৰ মেথছটো কভাৰ কৰিছোঁ চ' তাতে মই এক্সপ্লেনেশ্যনো দিম আৰু সকলো যিমান এক্সাৰচাইজৰ চাম্ছ আছে চব কভাৰ কৰিম আৰু কিবা যদি ডাউট থাকে তোমালোকে সদায় কমেণ্টত সুধি মোক ক্লেৰিফাই কৰিব পাৰিবা চ' আশা কৰিছোঁ যে তোমালোকে এবাৰ চেনেলটো চেক কৰিবা তাত যাবা আৰু যদি ভাল লাগে ছাবস্ক্ৰাইবো কৰিবা ৰেগুলাৰলি তাত ভিডিঅ'ছ আপলোড কৰা হ'ব আৰু যদি তোমালোকৰ সহায় হয় তেন্তে মই বহু সুখী হ'ম থেংক ইউ তো ষ্টুডেণ্টছ তোমালোকে ছাৰৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যদি কিবা ডাউট থাকে তেনেহ'লে তোমালোকে ছাৰক ডাইৰেক্টলি সুধিব পাৰিবা কমেণ্ট ছেকশ্যনত তো তোমালোকৰ মেথছ ইংলিছ আৰু ছ'চিয়েল ছায়েন্স এইখন হৈ আছে আছামিজখন ক'ৰবাত মেনেজ কৰি ল'বা তোমালোকে আৰু ছায়েন্সৰো ভাল লেকচাৰ আছে ইউটিউবত তোমালোকে চালে পাবা আৰু তোমালোকক আমি কৈছিলোঁ যে আমি বেটছ এটা আনি আছোঁ বুলিকে তো বেটছৰ প্ৰিপেৰেশ্যন প্ৰায় হৈ গৈছেগৈ হয়তো আজি ইভিনিং টাইমত তোমালোকে বেটছৰ কমপ্লিট ডিটেইল ভিডিঅ' এটা পাই যাবা তাত কি কি আছে আৰু কেনেকৈ তোমালোকে জইন হ'ব পাৰিবা আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি ইনফৰ্মেটিভ হোৱা তেনেহ'লে লাইক কৰি দিবা আৰু লগৰবোৰৰ মাজত যিমান পাৰা শ্বেয়াৰ কৰিবা